মই তেওঁ গৰমহাটীৰ অখা নাছিলোঁ এটো ফ্ৰিলান্সাৰ হয় টাৰ্কি আছে না ফ্ৰিলান্সাৰ আছে গতিকে তেখেতে মোৰ লগত যেনেকৈ কাম কৰিছিলে একেটা সময়ত বহুতৰ লগত কাম কৰিছিলে গতিকে মোৰ যদি কিবা সাহায্য লাগে মই সদায় আছোঁ অনলাইন ট্ৰেডিঙৰ ক্ষেত্ৰত কি ক'ব বিচাৰিছোঁ যিটো বিষয়ত মোৰ জ্ঞান নাই সেইটো বিষয়ত মই যদি বেছি কথা কওঁ উস্তাদি মৰা হ'ব যিটো মই আজিলৈকে কৰি পোৱা নাই চাওক মই এটাই বিচাৰিম যে প্ৰশাসনে ধুনীয়াকৈ সকলোখিনি কৰি আছে নিজৰ কাম কৰক আৰু মোৰ যদি কিবা তাত সহযোগ লাগে মই সদায় ৰেডি আছোঁ মই জড়িত জড়িত মই এতিয়া চাওক দেই কৈ পেলাই আপুনি কাৰোবাক বিশ্বাসটো নিয়াব নোৱাৰে মই নাভাবোঁ যে এনেকুৱা কাম সমাজত হ'ব লাগে যদি সঁচাকৈ কোনোবাই দুখ কৰিছে দুখীয়ে শাস্তি পাব লাগে হয় ফটো যিখন ভাইৰেল হৈছে বীৰৰ তেতিয়া দাঁতে সৰা নাছিলে মানে ফটোখন চাবচোন বীৰো আছে ময়ো দেখিছোঁ মোক কোনোবাই পঠিয়াইছে বীৰৰ তেতিয়া দাঁতে সৰা নাছিলে মই তেওঁ গৰমহাটীৰ অখা নাছিলোঁ এইটো ফ্ৰিলান্সাৰ হয় টাৰ্কি আছে না ফ্ৰিলান্সাৰ আছে গতিকে তেখেতে মোৰ লগত যেনেকে কাম কৰিছিলে একেটা সময়ত বহুতৰ লগত কাম কৰিছিলে গতিকে মোৰ যদি কিবা সাহায্য লাগে মই সদায় আছোঁ অনলাইন ট্ৰেডিঙৰ ক্ষেত্ৰত কি ক'ব বিচাৰিছোঁ যিটো বিষয়ত মোৰ জ্ঞান নাই সেইটো বিষয়ত মই যদি বেছি কথা কওঁ উস্তাদি মৰা হ'ব যিটো মই আজিলৈকে কৰি পোৱা নাই চাওক মই এটাই বিচাৰিম যে প্ৰশাসনে ধুনীয়াকৈ সকলোখিনি কৰি আছে নিজৰ কাম কৰক আৰু মোৰ যদি কিবা তাত সহযোগ লাগে মই সদায় ৰেডি আছোঁ মই জড়িত জড়িত মই এতিয়া চাওক দেই কৈ পেলাই আপুনি কাৰোবাক বিশ্বাসটো নিয়াব নোৱাৰে মই নাভাবোঁ যে এনেকুৱা কাম সমাজত হ'ব লাগে যদি সঁচাকৈ কোনোবাই দুখ কৰিছে দুখীয়ে শাস্তি পাব লাগে হয় ফটো যিখন ভাইৰেল হৈছে বীৰৰ তেতিয়া দাঁতে সৰা নাছিলে মানে ফটোখন চাবচোন বীৰো আছে ময়ো দেখিছোঁ মোক কোনোবাই পঠিয়াইছে বীৰৰ তেতিয়া দাঁতে সৰা নাছিলে গতিকে তেতিয়া আৰু তেওঁলোকে নিশ্চয়কৈ ফটো উৰে বুলি নহয় আই থিংক তেনেকুৱাকৈ হ'লেতো গোটেই পৃথিৱীখনত যাৰ যাৰ তেওঁ বিয়াত কাম কৰিছে চবকে ক'ব লাগিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ